বিশ্বতে করোনা মহামারীয়ে সংহারী রূপ লওয়ার পাছত অনাড়ম্বরভাবে শনিবারে শিবসাগর জেলাত গণেশ চতুর্থী উদযাপন করা দেখা যায়। গণেশ চতুর্থীত গণেশ পূজা পাতে যদিও শিবসাগর জেলাত উদযাপন সমিতিয়ে দর্শনার্থীৰ প্রবেশ নিষিদ্ধ রাখে। জানিব পৰা মতে আগৰ দৰে এইবাৰ শিবসাগৰ জিলাত গণেশ চতুৰ্থী খুব কম সংখ্যক লোকেহে উদযাপন কৰিছে। শিবসাগৰ জিলাৰ দলমুখ চাৰিআলিত প্ৰতি বছৰে এই পূজাভাগ পতা হয় যদিও এইবাৰ উদযাপন নকৰিলে। পোনপ্ৰথমে 2020 বৰ্ষৰ শ্ৰী শ্ৰী গণেশ পূজা উৎসৱভাগে সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এতিয়া যিটো পৰিৱেশ আছে, আমাৰ COVID-19 যিটো এটা মানে ভীতিগ্ৰস্ত কৰি থৈছে গোটেই বিশ্বজুৰি, এনেকুৱা এটা অৱস্থাত আমাৰ বিগত কেইবাবছৰো 2020 বৰ্ষৰ কেইবাবছৰ মানে আমাৰ গণেশ পূজা খুব ধুনীয়াকৈ পালন কৰা হয় ৰাইজৰ সহযোগত, সকলোৰে আশীৰ্বাদত। এই বছৰ সেইটো পৰিমাণত পোৱাগৈ নাই, হ'লেও শ্ৰী শ্ৰী গণেশ প্ৰভুৰ চৰণত এটাই গণেশ চলিবলৈ আয়োজন কৰা হৈছে। এই গণেশ দিওঁতে আমি COVID-19 ক্ষেত্ৰত যিখিনি নীতি নিৰ্দেশনা আমাৰ বা ইচ্ছিছোঁ, যিখিনি আমাৰ জিলা প্ৰশাসনৰ ফালৰ পৰা যিখিনি আমাক নিৰ্দেশ দিয়া হৈছে সেইখিনি মানি চলি, আমাৰ দূৰত্ব মানি পেলাই, মুখত মাস্ক পৰিধান কৰি আমি এই পূজাভাগী উদযাপন কৰি আছোঁ। আৰু প্ৰভুৰ চৰণত প্ৰাৰ্থনা কৰোঁ যাতে এই কৰোনা ভাইৰাছৰ মহামাৰীৰ পৰা গোটেই বিশ্ববাসীক বচাওক আৰু অতি শীঘ্ৰে যাতে নিপাত যাওক আমাৰ কৰোনা ভাইৰাছ। শিৱসাগৰৰ পৰা পাৰ্চিছ আহমেদৰ ৰিপৰ্ট, News 9 অসম।